নমস্কাৰ বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ নেমু টেঙাত জলকীয়া আদাৰ আচাৰৰ ৰেচিপি। ইয়াৰ কাৰণে চাওক, মই আদাৰবিলাক টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। জলকীয়াবিলাক মই কুনিয়া কুনিয়াকৈ কাটি লৈছোঁ যাতে টেঙাটো ধুনীয়াকৈ সোমাই যায়। আৰু লৈছোঁ নিমখ, সৰিয়হ। সৰিয়হটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে, এইটো দিলেও ভাল লাগে নিদিলেও ভাল লাগে। মই যেনিবা পিচি থোৱা আছিলে কাৰণে উলিয়াই আনিছোঁ। এয়া জলকীয়া ইয়াত দি দিলোঁ নেমু টেঙাত, অকল নেমু টেঙা পানী, চৰি, নেমু টেঙা অকল ৰস, ইয়াত কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰিব। এই আচাৰ গৰম দিনত খাবলৈ বহুত টেষ্টি হয়, বা মাংস আমি যিদিনা মাংস খাওঁ সেইদিনাখনিও যদি নেমু টেঙা নাথাকে অকণমান টেঙা খালে ভাল লাগে, আৰু তেতিয়াও এই আচাৰ খাই বহুত ভাল লাগে। এতিয়া ইয়াত দিলোঁ মই নিমখ আৰু সৰিয়হ অকণমান। বচ হৈ গ'ল, এয়া মোৰ আচাৰ। এইখিনি এটা ৰাতিৰ কাৰণে মই এনেকৈ থৈ দিম, কাইলৈ ৰ'দত দিম, ৰ'দত দি মই বৈয়ামত ভৰাই থৈ দিম। বন্ধুসকল, এয়া মোৰ জলকীয়া আচাৰ ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ বনাই চাব আৰু খাই চাব, বহুত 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 টেষ্টি হয় এনেকা আচাৰ আপোনাৰ বিনা মছলাৰ। আপোনালোকে খাই চাব, তেতিয়া নিশ্চয় মোক কমেণ্টত জনাব যে এনেকৈও সোৱাদ হয়নে। বাৰু বন্ধুসকল, যদি ভাল পায় তেতিয়া লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।